মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি ধাতৱ কাৰ্বনেট আৰু ধাতৱ হাইড্ৰজেন কাৰ্বনেটে এচিডৰ সৈতে বিক্ৰিয়া কৰি কি উৎপন্ন কৰে। সদায় মনত ৰাখিবা, ধাতৱ কাৰ্বনেট বা ধাতৱ হাইড্ৰজেন কাৰ্বনেট যিকোনো এটা তুমি লোৱা, এচিডৰ লগত বিক্ৰিয়া কৰি এটা বস্তুৱে মানে একে টাইপৰ বস্তু উৎপন্ন কৰিব। যেনে ধাতৱ কাৰ্বনেটে যদি এচিডৰ লগত বিক্ৰিয়া কৰে তেতিয়া লৱণ, পানী আৰু কাৰ্বন ডাই অক্সাইডে উৎপন্ন কৰিব, বা ধাতৱ হাইড্ৰজেন কাৰ্বনেট যদি লোৱা তুমি তেতিয়া তাক যদি এচিডৰ লগত যদি বিক্ৰিয়া কৰা তেতিয়াও লৱণ, পানী আৰু CO2 উৎপন্ন হ'ব। তো তোমালোকে এতিয়া ইয়াৰে যিকোনো এটা লোৱা, তাক এচিডৰ লগত বিক্ৰিয়া কৰিলে এই তিনিটা বস্তু উৎপন্ন হয়, তো তোমালোকে মনত ৰাখিবা। চ' এতিয়া আমি ৰিয়েকশ্যন কিতাপত দিয়ে আমি ৰিয়েকশ্যনকেইটা আমি লৈছোঁ, তো তোমালোকে চোৱা। যেনে এইটো এটা ধাতৱ কাৰ্বনেট, কিয় ধাতৱ কাৰ্বনেট কোৱাচোন? ইয়াতে চডিয়ামটো কি হয়, এটা ধাতু আৰু CO3 মানে কি কাৰ্বনেট, তো ইয়াক ক'ম আমি ধাতৱ কাৰ্বনেট। ধাতু আছে আৰু কাৰ্বনেট আছে, তো সেইকাৰণে আমি ধাতৱ কাৰ্বনেট। এইটোৱে HCl, মানে HCl এটা এচিড হয়, তো এই ধাতৱ কাৰ্বনেটটোৱে HCLৰ লগত বিক্ৰিয়া কৰি সদায় লৱণ, লৱণ মানে ইয়াত NaCl হ'ব, এই দুটাৰ মাজত বিক্ৰিয়া ঘটি NaCl উৎপন্ন হ'ব। এইটো এটা লৱণ, আৰু ইয়াত জানাই তোমালোকে H2O আৰু CO2, এই দুটা পুৰা ফিক্সড, এই দুটা তোমালোকে মনত ৰাখিবা, একদম বিন্দাছ লিখিব পৰা H2 আৰু CO2, এই দুটা উৎপন্ন হ'বই। আৰু লৱণটো কি হয় ইয়াৰ পৰা চাব লাগিব। যেনে ইয়াত তোমালোকৰ চডিয়াম আছে আৰু ইয়াত কি আছে, Cl আছে, তো লৱণটো কেনেকুৱা টাইপৰ হ'ব পাৰে অলপ আইডিয়া কৰিবা। NaCl হ'ব, বুজি পাইছা? তাৰপিছত যদি ইয়াত বেৰিয়াম যদি থাকিলে তেন্তে BaCl2 ওলায়, বুজি পাইছা? চ' এতিয়া তোমালোকে নেক্সটটো চোৱাচোন। এতিয়া চোৱা, এইটো কয় ধাতৱ হাইড্ৰজেন কাৰ্বনেট, কিয়? এইটো ধাতৱ মানে ধাতু, হাইড্ৰজেন মানে H আৰু CO3 মানে কি কাৰ্বনেট, সেইকাৰণে ইয়াৰ নাম ধাতৱ হাইড্ৰজেন কাৰ্বনেট। এতিয়া ধাতৱ হাইড্ৰজেন কাৰ্বনেটেও HCl মানে এচিডৰ লগত বিক্ৰিয়া কৰি সেই একেটা বস্তুৱে উৎপন্ন কৰে, লৱণ, পানী আৰু কাৰ্বন ডাই অক্সাইড। এইটো বস্তু তোমালোকৰ একেই হয়। তুমি ধাতৱ হাইড্ৰজেন কাৰ্বনেটে লোৱা বা ধাতৱ কাৰ্বনেটে লোৱা, তুমি এটা বস্তুৱে ৰিজাল্ট পাবা, লৱণ, পানী আৰু কাৰ্বন ডাই অক্সাইড, এইখিনি বস্তুৱে তোমালোকে পাবা। তো এইটো ভেৰি ইম্পৰ্টেণ্ট ৰিয়েকশ্যন হয়, তো ধুনীয়াকৈ মই লিখি দিলোঁ, কিবা ভুল হ'লে ক'বা আৰু তোমালোকে এইবিলাক বস্তু নোট কৰি যাবা।